নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছো B.Ed আৰু D.EL.Ed এন্ট্ৰেন্সৰ কাৰণে সায়েন্সৰ কিছুমান মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চনছ এই কোৱেশ্চন বিলাক আনিবৰ কাৰণে আমাক আতিথ্য ফুকন তেওঁ আমাক বাৰে কমেন্ট কৰি আছিল আৰু সেই কমেন্টৰ ৰিপ্লাই হিচাপে আজি এই ভিডিওটো বনাইছো আৰু বহুতে কৈছে সায়েন্সৰ কোৱেশ্চনছ লাগে আমাৰ যিমান বিলাক মই প্ৰিভিয়াস ইয়েৰৰ পেপাৰ চালো চাই এনালাইসিস কৰি গম পালো যে B.Ed ৰ ক্ষেত্ৰত বিশেষকৈ D.EL.Ed ৰ কথা নকওঁ কাৰণ D.EL.Ed ত অলপ সায়েন্সৰ কোৱেশ্চন আহে B.Ed ত বহু বেছিও সায়েন্সৰ কোৱেশ্চন নাহে কিন্তু হেই বুলি আমি হেই বস্তুটো ইগনোৰ কৰিব নোৱাৰো কাৰণ আমাৰ 1-2 নম্বৰো বহুতখিনি ইম্পেক্ট পেলাই যেটো নেগেটিভ মাৰ্কিংও আছে সেই কাৰণে আজি এই ভিডিওটো আমি সেই প্ৰিভিয়াস ইয়েৰৰ যেটো প্যাটাৰ্ন হে তাক ফলো কৰি আমি বনাইছো আৰু প্ৰিভিয়াস ইয়েৰ যেটা এনালাইসিস কৰিছো তেতিয়া গম পাইছো যে কিছুমান সাবজেক্ট বা কিছুমান টপিকৰ ওপৰত কোৱেশ্চনছ আহে যেনেকৈ সায়েন্টিষ্ট আৰু তেওঁলোকৰ ইনভেনশনছ বিলাক ভিটামিন বা তেওঁলোকৰ হিহতৰ মানে যিবিলাক কেমিক্যাল নেমছ আছে হেবিলাক আৰু লগতে কিছুমান ইউনিটছ হয় মেজাৰিং ইউনিটছ বিলাক আৰু এটমস্ফিয়াৰৰ যেটো লেয়াৰ এটো মই ইয়াতে কোৱেশ্চনছ দিয়া নাই কিন্তু আপোনালোকক এই বিষয়টো চাই ৰাখিব এনভায়ৰনমেন্টৰ ভিতৰটো যেটো পৰে এটো আমাৰ লেয়াৰছ অফ এটমস্ফিয়াৰটো মিলাবলৈ আহিব পাৰে যেনেকৈ ট্ৰপোস্ফিয়াৰ স্ট্ৰেটোস্ফিয়াৰ মেসোস্ফিয়াৰ তেনেকৈ মিলাবলৈ আহিব পাৰে একাদিক্ৰমে আৰু এনেকুৱাও সুধিব পাৰে যে আমাৰ কি হয় ট্ৰপোস্ফিয়াৰত আমাৰ কি আছে এনেকুৱা সুধিব পাৰে আমি যেটো লেয়াৰত থাকো হিয়াত কি এটো কোনটো লেয়াৰ হয় তাৰ পিছত আমাৰ স্ট্ৰেটোস্ফিয়াৰত ওজন গেছৰ লেয়াৰ ক'ত পোৱা যায় বা আমাৰ যেটো উল্কাপিণ্ড ক'ত জ্বলে নাই বা আমাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব পাৰে য'ত ৰেডিও ওয়েভছ কোনটো লেয়াৰৰ পৰা আমাৰ প্ৰতিফলিত হয় তো হেইবিলাকো আপোনালোকে এবাৰ চাই ৰাখিব দেই তাৰপিছত ইয়াতে আমি আজি কিছুমান পেপাৰো ইনক্লুড কৰিছো আৰু তেনেকুৱা ৰিলেটেড কিছুমান আৰু বেসিক কোৱেশ্চন আনিছো ইয়াৰে প্ৰথম প্ৰশ্নটি আছে দ্য নেম অফ সায়েন্টিষ্ট এণ্ড ইনভেনশনছ ইয়াতে অলৰেডি ডিসকাস কৰিছিলো হলো এবাৰ কৈ দিছো ভালদৰে গ্ৰাহাম বেল আমি হৰুতে পঢ়িছো টেলিফোন আৱিষ্কাৰ কৰিছিল A2 আমি জানো আৰু আগতে আৰু এটা জানো আমি ইয়াৰে ৰন্টজেন ৰে তেওঁ এক্স-ৰে আৱিষ্কাৰ কৰিছিল তো D আমাৰ 3 আৰু 1 আমাৰ 2 1 2 D 1 আৰু 2 আমাৰ D3 কোড আছে এটাই আছে ইয়া আছে অপচন নম্বৰ D ইজ দ্য ৰাইট ওয়ান এই কোৱেশ্চনটো দুবাৰ আহিছে দেই দুখন পেপাৰত একেটা কোৱেশ্চনকে ৰিপিট হৈছে তো এটা পেপাৰহে আমি ইয়াত দেখাইছো আৰু বাকিখনটো দেখুৱা নাই কাৰণে লিখি দিছো নেক্সট তো কৈছে ইনভেনশনছ এণ্ড দ্য নেম অফ সায়েন্টিষ্ট হেতু একেই হয় এটা ইনভেন্টৰৰ নাম দিছে আৰু লগতে সায়েন্টিষ্টজনৰ ইনভেনশন দিছে সায়েন্টিষ্টৰ নাম দিছে ফটোন কোনে আৱিষ্কাৰ কৰিছিল হেয়া হৈছে আমাৰ এলবাৰ্ট আইনষ্টাইন এইগিটা নামটো মনত ৰাখিব কেতিয়াবা এটাকে হিচাপেও দিব পাৰে তাৰ পাছত আমাৰ দিছে এটমটো আৱিষ্কাৰ কৰিছিল আমাৰ ডেল্টনে তাৰ পাছতে প্ৰটোনটো আৱিষ্কাৰ কৰিছিল আমাৰ ৰাদাৰফৰ্ড তাৰ পাছত ইলেক্ট্ৰন আৱিষ্কাৰ কৰিছিল জে থমসন তাৰ পাছতে আমাৰ আহিলে নিউট্ৰন আৱিষ্কাৰ কৰিছিল আমাৰ কোনে হেয়া হৈছে আমাৰ জেমছ চাণ্ডউইক তো অপচন নম্বৰ এ ইজ দ্য ৰাইট ওয়ান এই কেইটা বলকে ভালদৰে মনত ৰাখিব নেক্সট তো দিছে কোভিড ভ্যাকচিন আৰু ইয়াৰ ডেভেলপাৰ্ছ বিলাক তো এটো আগতে কোভিডৰ সময়ৰ যেটো কোৱেশ্চন আছিল তো কেতিয়াবা এনেকুৱা হয় অসমৰ পৰীক্ষা বিলাকত পুৰণা কিছুমান কাৰেন্ট এফেয়াৰ্স বিলাক উঠাই দিয়ে সেইকাৰণে কাৰেন্ট বুলি কৈ দিয়ে পুৰণা বস্তু বিলাক ইয়ানি তো সেইকাৰণে এটো এড কৰি দিছো জানি ৰাখিলে ভাল এটা কোভিলো যেটো ভ্যাকচিন হেতু লৈছিল চাইনাৰ এটা ফাৰ্মাটিকেল কোম্পানী হয় হেতু হৈছে চিনোফাৰ্ম তাৰ পাছত আহিলে স্পুটনিক ৰাছিয়াৰ হয় গামালেয়া ৰিসাৰ্চ ইনষ্টিটিউট 4 স্পুটনিক B4 তাৰ পাছত কোভোভেক্সটো হৈছে আমাৰ সেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া ইয়া হৈছে C1 আৰু C2 তাৰ পাছত কোভাক্সিন হৈছে ভাৰত বায়োটেক ইয়াৰে যদি চাও অপচন নম্বৰ B ইজ দ্য ৰাইট ওয়ান নেক্সট তো কৈছে এটো অলৰেডি ডিসকাস কৰিছো যে আমাৰ কাৰেক্ট পাথ হদিছে ইউৰিন ইন হিউম্যান বডি তো প্ৰথমটো হ'ব আমাৰ এতে ছবিটো চাইলে গম পাব কিডনি আছে ইউৰেটাৰ তাৰ পাছতে ইউৰিনাৰী ব্লেডাৰ তাৰ পাছত ইউৰেথ্ৰা তো অপচন নম্বৰ এ ইজ দ্য ৰাইট ওয়ান ছবিখন চাই মনত ৰাখি লব নেক্সট তো কৈছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ D.R.D.L D.R.D.L ৰ ফুল ফৰ্ম হয় অপচন নম্বৰ C ডিফেন্স ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট ল্যাবৰেটৰী নেক্সট তো দিছে কোৱেশ্চন নম্বৰ 6 দ্য সোর্স অফ ভিটামিন D ইন দ্য বডি ভিটামিন D আমাৰ বডিত কই সোর্স দিছে তো অপচন নম্বৰ C ইজ দ্য ৰাইট ওয়ান ডিউ টু UV এক্সপোজাৰ ইন কোলেষ্ট্ৰল মলিকুলছ নেক্সট তো দিছে ইয়াৰে কিছুমান আমাৰ মিলাবলৈ দিছে তাৰ ৰাসায়নিক নাম কেমিক্যাল নেমছ দিছে এফালে আমাৰ ভিটামিনৰ নাম দিছে তো ভিটামিনৰ নামৰ ক্ষেত্ৰত যদি চাও আমি লাষ্ট ক্লাছত এটা ভিডিও পঢ়িছিলো ক্যালচিফেৰল অলসো নোন এজ সানলাইট এনাৰ্জি সানলাইট ভিটামিন মানে কি ভিটামিন ডি পৰা আমি সানলাইট কৰ পৰা পাওঁ ভিটামিন ডি হয় ক'ত পাওঁ সানলাইটৰ পৰা যেটো পাওঁ ভিটামিন ডি তো এখানে ক্যালচিফেৰল হৈছে আমাৰ ভিটামিন ডি আমাৰ কেমিক্যাল নাম ক্যালচিফেৰল D2 কোৰ আছে D2 কেবাটাটো আছে ঠিক আছে আৰু এটা জানো আমি হে আছে ৰেটিনল আমি ছোৱালী বিলাকে বেছিভাগে জানে ৰেটিনল তো ৰেটিনল হৈছে আমাৰ কি অপচন নম্বৰ 3 আছে খাদ্য প্ৰাণে ৰেটিনল হৈছে ভিটামিন এ এটা কবাত আছে নে C3 এটাতে আছে এটা আছে গ তো বাকি এটা চাও ৰিবোফ্লেভিন হৈছে কি আমাৰ ৰিবোফ্লেভিন হৈছে B2 তাৰপা টোকোফেৰল হৈছে আমাৰ ই ভিটামিন তাৰপিছত অলৰেডি কলো ৰেটিনল হৈছে এ ভিটামিন আৰু ক্যালচিফেৰল হৈছে ভিটামিন ডি তো এইকেইটা হৈছে আমাৰ
শুদ্ধ আমাৰ অপশ্যন হ'ব ABC হ'ব ইংলিছত হোৱা হ'লে গ লিখা আছে গটো হ'ব শুদ্ধ নেক্সটটো কৈছে দ্য চাইণ্টিষ্ট হু ইজ কনচিডাৰ্ড এজ দ্য ফাদাৰ অফ জেনেটিক্সৰ পিতৃ কাক কোৱা হয় বুলি কৈছে অপশ্যন নম্বৰ ডি জৰ্জ মেণ্ডেল তেওঁক কোৱা হয় জেনেটিক্সৰ পিতৃ নেক্সটটো কৈছে দ্য ভেলচিটি অফ লাইট ৱাজ ফাৰ্ষ্ট মেজাৰ্ড বাই ভেলচিটি অফ লাইট পোহৰৰ যিটো ভেলচিটি বা স্পীড সেইটো প্ৰথমে মেজাৰ কোনে কৰিছিল সুধিছে সেয়া হৈছে অপশ্যন এ ৰোমাৰ কুৱেশ্যন নম্বৰ 10 হুইচ অফ দ্য ফলোইং পেয়াৰ্ছ ইজ ইনকাৰেক্ট এতিয়া ভুল কোনটো সুধিছে দেই তো অপশ্যনবিলাকৰ যদি চাওঁ আমি লুই পেষ্টিয়ৰে কি কৈছে বেক্টেৰিয়লজি ঠিকে আছে হয় সেইটো এতিয়া আমাৰ ভুলটোৱে সুধিছে নিউটন ল অফ গ্ৰেভিটেশ্যন আমি সকলোৱে জানো যে নিউটনে মধ্যাকৰ্ষণ শক্তি আৱিষ্কাৰ কৰিছিল ৰন্ট্ৰজেন ৰে তেওঁ কি কৈছিল এক্স ৰে আৱিষ্কাৰ কৰিছিল লাষ্টত পঢ়িয়ে আহিছোঁ আমি তাৰপিছত কৈছে ফেৰাডে মাইকেল ফেৰাডে তেওঁ কি কৈছে ডিফিউজন অফ গেছেছ বুলি কৈছে তো সেইটো হৈছে কি মাইকেল ফেৰাডে হৈছে ইলেক্ট্ৰমেগনেটিজিমৰ লগত ৰিলেটেড হয় তো সেইকাৰণে অপশ্যন ডি ইজ দ্য ৰং ওৱান এতিয়া ইনকাৰেক্ট কোনটো সেইটোৱে কাৰেক্ট হ'ব ইনকাৰেক্ট হৈছে ডি সেইটোৱে হ'ব আমাৰ কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান নেক্সট 11ত হৈছে হুইচ ওৱান অফ দ্য ফলোইং পেয়াৰ্ছ ইজ কাৰেক্টলি মেচড এইটো শুদ্ধ কোনটো সুধিছে আগতটো ভুল সুধিছিল ইয়াত শুদ্ধ এতিয়া মেডাম কুৰি এক্স ৰে অলৰেডি পঢ়ি আহিছোঁ যে আমি এক্স ৰে কোন ৰন্ট্ৰজেন ৰে পঢ়িছিলোঁ আমি সেইটোতো নহয় গমেই পালোঁ আমাৰ ভুলটো আমাৰ শুদ্ধহে কোনটো সুধিছে এলবাৰ্ট আইনষ্টাইন তেওঁ কৈছে ফটো ইলেক্ট্ৰনিক ইফেক্ট ঠিক আছে বাৰু এইটো ৰাখিছোঁ নেক্সটটো কৈছে পলিং ইলেক্ট্ৰন আমি কোনে আৱিষ্কাৰ কৰিছে লাষ্টৰ যিটো আমি পঢ়িছিলোঁ ইলেক্ট্ৰন জে থমছন পঢ়িছিলোঁ পাহৰিছে চাগে আপোনালোকে আকৌ দেখাই দিছোঁ ইলেক্ট্ৰন দেখিছেনে এইটো ডি আছে জে থমছন ডি আমাৰ কি আছিল 5 আছে জে থমছনে কি কৰিছে ইলেক্ট্ৰন আৱিষ্কাৰ কৰিছিল তেতিয়া ইয়াতে বেলেগৰ নামহে দিছে পলিং নে কিবা বুলি দিছে সেইটো নহয় সেইটো গম পালোঁ সেইটো ভুল চি ভি ৰমনে ষ্টক ইফেক্ট হয় জানো ষ্টক ইফেক্ট হয় জানো তেওঁ আছিল কি চি ভি ৰমন ইফেক্ট হয় তো এতিয়া গম পালোঁ যে আমাৰ কোনটো শুদ্ধ অনলি এটাই শুদ্ধ আছে সেয়া হৈছে বাকী তিনিটাই যদি ভুল এটাই শুদ্ধ তো অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান যদিও আমি সেইটো নাজানো তথাপিও আমি এনেকৈ ভুলকেইটা উলিয়াই পিনে আমি শুদ্ধটো উলিয়াব পাৰিম নেক্সটটো হৈছে 12 হু ইনভেণ্টেড ৰাডাৰৰ আৱিষ্কাৰক হৈছে অপশ্যন নম্বৰ এ ৰবাৰ্ট ৱাটছন ৱাট নেক্সটটো হৈছে কুৱেশ্যন নম্বৰ 13 হু এমাং দ্য ফলোইং লেইড দ্য ফাউণ্ডেশ্যন অফ নিউক্লিয়াৰ ছায়েন্স ইন দ্য কাণ্ট্ৰি এইটো এটা বহুত ইম্পৰ্টেণ্ট নাম হয় ভাৰতবৰ্ষৰ কাৰণে সেয়া হৈছে হোমী জাহাংগীৰ ভাবা অপশ্যন নম্বৰ বি তেওঁ কি কৰিছিল ভাৰতবৰ্ষৰ যিটো আমাৰ নিউক্লিয়াৰ ছায়েন্স হয় সেইটো তেওঁ ফাউণ্ডেশ্যন লেইড কৰিছিল নেক্সটটো কৈছে পেট্ৰলজি ডিলছ উইথ কিহৰ ষ্টাডিক পেট্ৰলজি বুলি কোৱা হয় অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান ষ্টাডি অফ ৰকছ ইন দ্য আৰ্থ ক্ৰাছৰ যিটো আমাৰ ৰক শিলৰ যিটো আমাৰ শিলৰ বিষয়ে যিটো ষ্টাডি তাক কোৱা হয় পেট্ৰলজি বুলি নেক্সটটো কৈছে দ্য থিয়ৰী অফ ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট ৱাজ প্ৰপাউণ্ডেড বাই এইটো আমি ক্লাছ 9 মানতে পাইছোঁ যে ছাৰ্ভাইভেল অফ ফিটেষ্ট কোনে আৱিষ্কাৰ কৰিছিল সেয়া হৈছে আমাৰ চাৰ্লছ ডাৰউইনৰ এইটো এটা বিখ্যাত তত্ত্ব হয় নেক্সটটো 16 ডেণ্ড্ৰলজি ইজ এছ'চিয়েটেড উইথ দ্য ষ্টাডি অফ ডেণ্ড্ৰলজিৰ কিহৰ লগত ৰিলেটেড সুধিছে ডেণ্ড্ৰলজি হৈছে আমাৰ ষ্টাডি অফ ট্ৰিজৰ যিটো ষ্টাডি তাক কোৱা হয় ডেণ্ড্ৰলজি বুলি অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান নেক্সটটো 17ত সুধিছে আমাৰ চম গ্ৰেট ডিস্কভাৰিজ ইন ফিজিক্স তাতে সুধিছে আমাৰ দ্য ক্ৰনলজিকেল অৰ্ডাৰ কোনটো বছৰ ষ্টাৰ্ট হৈছিল সেইবিলাক সুধিছে তো প্ৰথমতে এক্স ৰে আমি অলৰেডি গম পালোঁ ৰন্ট্ৰজেন হয় আৱিষ্কাৰক আছিল 1895ত তাৰপিছত আছে থিয়ৰী অফ ৰিলেটিভিটি সেয়া আছে আইনষ্টাইনে উলিয়াইছিল 1905ত তাৰপাছত আহিলে ছুপাৰ কণ্ডাক্টিভিটি সেয়া উলিয়াইছিল 1911ত অনছে তাৰপিছত ৰমন ইফেক্ট অলৰেডি কৈছোঁ চি ভি ৰমন 1928 তো ইয়াতে ইয়েৰকেইটা মেনশ্যন কৰি দিছোঁ মেনশ্যন কৰিলে আমি গম পাম যে ইয়াতে ক'ব 1 2 4 and 3 অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান 1 2 4 3 1 2 ঠিকে আছে 1 2 এইফালে 4 যাব এইফালে 3 হ'ব ঠিকে আছে নেক্সটটো হৈছে 18 দ্য পেট্ৰল ইঞ্জিন ৱাজ ইনভেণ্টেড বাই পেট্ৰল ইঞ্জিন কোনে আৱিষ্কাৰ কৰিছিল সুধিছে এইটো হৈছে নিকোলাছ অটো তেওঁ হৈছে পেট্ৰল ইঞ্জিনৰ আৱিষ্কাৰক নেক্সটটো কৈছে হু ডিস্কভাৰ ডেট দ্য আৰ্থ ৱাজ নট দ্য চেণ্টাৰ অফ দ্য ইউনিভাৰ্ছ আৰ্থখন ইউনিভাৰ্ছৰ চেণ্টাৰ নহয় বুলি কৈছে ৰাডাৰ আমাৰ চানটোহে হয় বুলি কোনে কৈছিল এই কথাটো হৈছে অপশ্যন নম্বৰ ডি কোপাৰ্নিকাছ নেক্সটটো কৈছে 20 বেৰোমিটাৰ ৱাজ ইনভেণ্টেড বাই বেৰোমিটাৰ আৱিষ্কাৰক হৈছে টৰিছেলিয়ে বেৰোমিটাৰ আৱিষ্কাৰ কৰিছিল বেৰোমিটাৰ কি হয় তেতিয়াহ'লে বায়ু আমাৰ কি এইটো এটা কুৱেশ্যন হ'ব পাৰে বায়ুৰ চাপ জোখা যন্ত্ৰটোৰ নাম কি সেয়া হৈছে আমাৰ বেৰোমিটাৰ নেক্সট হৈছে লাইট ইয়েৰ ইজ এ মেজাৰমেণ্ট অফ লাইট ইয়েৰটো কিহৰ মেজাৰমেণ্ট হয় এইটো আহিয়ে থাকে বেছি লাষ্ট টাইমৰ বেছি নহয় SI কুৱেশ্যন পেপাৰ এখনত আহিছিলে তো এইটো হৈছে লাইট ইয়েৰ মেজাৰমেণ্ট কৰা হয় কিহে তোমাৰ ডিষ্টেঞ্চ হয় ষ্টিলাৰ মানে হৈছে কি ৰিলেটেড টু ষ্টাৰৰ যিটো ডিষ্টেঞ্চ সেইটো জোখা হয় কিহেৰে লাইট ইয়েৰে নেক্সটটো কৈছে 22 ফেটম ইজ দ্য ইউনিট অফ ফেটম কিহৰ ইউনিট হয় ডেফটৰ সাগৰৰ গভীৰতা জোখা মানে যিটো আমাৰ ইউনিট হয় ফেটম হয় নেক্সটটো 23 ইলেক্ট্ৰিক কাৰেণ্ট ইজ মেজাৰ্ড বাই ইলেক্ট্ৰিক কাৰেণ্ট হৈছে এমিটাৰ আৰু এটা আছে এনিমোমিটাৰ মানে হৈছে এইটো খেলিমেলি নক'ব এমিটাৰ হৈছে ইলেক্ট্ৰিক কাৰেণ্ট এনিমোমিটাৰ হৈছে আমাৰ বতাহৰ গতিবেগ জোখা ভেল'চিটি বা স্পীডটো জোখা
কিন্তু বতাহৰ দিশ জোখা যন্ত্ৰ আকৌ সেইটো এটা বেলেগ দিশ জুখিব কোনে উইণ্ড ভেন যেনেকৈ এই কুকুৰা নিচিনা থাকে যে উইণ্ড ভেন সেইটোৱে দিশ জুখিব আৰু স্পীড বা ভেলচিটিটো জুখিব এনিমোমিটাৰ ইয়াত সুধিছে ইয়াত এনিমোমিটাৰ দিয়াও আছে ইয়াতে এটা দেই এটা সুধিছে ইলেক্ট্ৰিক কাৰেণ্টটো হ'ব এমিটাৰ সেইটো খেলি মেলি নকৰিব দেই নেক্সটটো কৈছে 24 দ্য ফিলামেণ্ট অফ এন ইলেক্ট্ৰিক বাল্ব ইজ মেড অফ ইলেক্ট্ৰিক বাল্বৰ যিটো ফিলামেণ্ট সেইটো কিহেৰে বনোৱা হয় সুধিছে এইটো এটা খুব বেছি কমন কুৱেশ্যন হয় টাংষ্টেন অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান নেক্সটটো কৈছে অলৰেডি দিছোঁ এই কুৱেশ্যনটো দেই হুইচ ইনষ্ট্ৰুমেণ্ট ইজ প্ৰাইমেৰিলি ইউজ টু মেজাৰ উইণ্ড স্পীড বা ভেলচিটি বুলি থাকিব পাৰে উইণ্ডৰ স্পীড বা ভেলচিটি মেজাৰ কৰা ইনষ্ট্ৰুমেণ্টটোৰ নাম হৈছে কি অপশ্যন নম্বৰ চি এনিমোমিটাৰ তো এইকেইটা আছিল আমাৰ ছায়েন্সৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ যিবিলাক আমি বেছ কৰিছোঁ প্ৰিভিয়াছ ইয়েৰৰ ওপৰত আশা কৰোঁ আপোনালোকে ভাল পাইছে ইমান বেছি টান কুৱেশ্যনছ নাহে আৰু খুব কমেই কুৱেশ্যন আহে ছায়েন্সৰ হ'লেও আমি এইবিলাকক ইগন'ৰ কৰিব যিহেতু নোৱাৰোঁ সেইকাৰণে আপোনালোকৰ কাৰণে ভিডিঅ'টো বনালোঁ থেংক ইউ ফৰ ৱাচিং নেক্সট টাইমত মই এটা ইংলিছৰ ভিডিঅ' আনিম সেইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় তেনেকুৱা এটা কুৱেশ্যন খুব মানে আহে তেনেকুৱা এটা হ'লেও কুৱেশ্যন আহে তো থেংক ইউ ফৰ ৱাচিং যদি ভাল পাইছে তেতিয়াহ'লে আপোনালোকৰ লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব Thank you for watching.